হেল্ল' এভৰিৱান, নমস্কাৰ জনাইছোঁ মোৰ সকলো বন্ধু আৰু ভিৰলৈ। ভিডিঅ'টো দেখিয়ে গম পাইছে কিহৰ ওপৰত ভিডিঅ' কৰা হৈছে। ভিডিঅ'টো হৈছে মোৰ গাহৰিৰ ওপৰত লোৱা মোৰ প্ৰথম প্ৰশিক্ষণ, আৰু এই প্ৰশিক্ষণটো লৈছোঁ মই দেৱৰাজ চৰগৰিদাৰ ওচৰত। আৰু এই প্ৰশিক্ষণটো দুদিনীয়া আছিল, আৰু এই দুদিনতে বহুত কথা শিকোৱা হয় আৰু মই বহুত নজনা কথা শিকিবলৈ পালোঁ। আপোনালোকেও যদি গাহৰিৰ ওপৰত প্ৰশিক্ষণ ল'ব বিচাৰে তেন্তে দেৱৰাজ চৰগৰিদাৰ ওচৰত যাব পাৰে আৰু বহুতো কথা শিকিব পাৰিব। আৰু এই দুদিনৰ প্ৰশিক্ষণৰ কিছু কথা থুলমূলকৈ মই ভিডিঅ' আকাৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ, সেয়ে ভিডিঅ'টো চাওঁ আহক। এয়া দেখিছে ফাৰ্মৰ প্ৰৱেশ পথত এনেকৈ পটাচ পানী থোৱা আছে যাতে মানুহে হওক অথবা গাড়ীয়ে হওক ভৰি চকাই এই পটাচ পানী তিয়াইহে ভিতৰলৈ সোমোৱা হয়। তাৰপিছত এনেকৈ গোটেই মানুহজনক অথবা গাড়ী হ'লে গাড়ীত বীজাণুমুক্ত কৰিবলৈ স্প্ৰে কৰা হয়। তাৰপিছতে এয়া দেখিছে যাতে কোনো লোক কোনো অনুমতি নোহোৱাকৈ ভিতৰলৈ সোমাব নোৱাৰে তাৰ বাবে জাননী। আচলতে এয়া ফাৰ্মখনক বীজাণুমুক্ত কৰাৰ আন এটা উপায়। সোমাই এয়া হৈছে জিৰণিচৰা, আৰু ইয়াত জিৰণিচৰা বুলি ক'লে নহ'ব, ইয়াতে সকলো কৰা হয় আৰু পৰিৱেশটো বহুত ধুনীয়াকৈ ৰাখিছে। ইয়াতে অলপ দেৰি ৰখা হয় কাৰণ গোটেই মানুহজনক স্প্ৰে কৰা হৈছিল সেয়ে বীজাণুবোৰ মৰিবলৈ বুলিয়ে ক'ব পাৰি, তাৰ বাবে অলপ দেৰি ৰখা হয়। তাৰপিছত এয়া হৈছে প্ৰশিক্ষণ ল'বলৈ অহা সকলোৰে বাবে থকা আৱাস, আৰু ইয়াতে সকলো সুবিধা আছে। ইয়াতো অলপ নিয়ম আছে, নিয়ম বুলি ক'লে নহ'ব, নিজৰ লগতে যাতে ফাৰ্মখনো ছেফটি হৈ থাকে তাৰ বাবে এইবোৰ নিয়ম মনা হয় আৰু আপোনালোকে আহিলে নিশ্চয় গম পাব। প্ৰশিক্ষণ ল'বলৈ অহা সকলো আহি পোৱাৰ পিছত ইয়াতেই সকলোৱে আহি লগ খালোহি। এয়া হৈছে দেৱৰাজ চৰগৰিদাৰ সতীৰ্থ প্ৰশান্ত গগৈদা। তেখেতেও আমাক বহুতো কথা জনালে আৰু তেখেতৰ নিজৰ ফাৰ্ম আছে সোণালী পিগ ফাৰ্ম নামত। তেখেতৰ নিজৰ অভিজ্ঞতাৰ পৰা যিমান পাৰে জনাবলৈ চেষ্টা কৰিলে, আৰু তাৰ বাকী প্ৰথম দিনা এনেকৈ দেৱৰাজৰ পৰা শিকিলোঁ, যিমান কথা জানিব বিচাৰে সকলো কথা ধুনীয়াকৈ বুজাই দিয়ে আৰু আমি যাতে বুজি পোৱাত সুবিধা হয় তাৰ বাবে সকলো কথা খুলি এই ধুনীয়াকৈ বুজাই দিয়ে। প্ৰথম দিনা নিশালৈকে শিকোৱা হ'ল। এয়া আৱাসৰ ভিতৰভাগ আৰু ইয়াৰ সকলোৰ বাবে ধুনীয়াকৈ থকাৰ সুবিধা আছে। এয়া দ্বিতীয় দিনা পুৱাৰ পৰিৱেশ। ৰাতিপুৱাই সকলোৱে সোনকালে উঠি গা পা ধুই আৰু ইয়াতে সকলোৱে লগ খালে, আৰু সকলোৱে যাৰ যাৰ নিজৰ ফাৰ্ম আছে সকলোৱে নিজৰ ফাৰ্মৰ বিষয়ে কিছু কথা সকলোৰে আগত শ্বেয়াৰ কৰিলে। আৰু বাকী সকলো কথা পতা হোৱাৰ পিছত সকলোৱে চাহ খায়। বাকী থকা পিছৰ যিমানখিনি শিকিবলগীয়া আছিল থিয়ৰী, সকলো থিয়ৰীৰ কাৰণে সাজু হ'লোঁ। বাকী যিমান থিয়ৰী আছিল সকলো থিয়ৰী কৰাৰ পিছত আমি সকলোৱে একেলগে গছৰ তলতে সকলোৱে দিনৰ আহাৰ কৰিলোঁ, আৰু দিনৰ আহাৰ কৰাৰ পিছতে আমি সকলোৱে প্ৰেক্টিকেলৰ কাৰণে সাজু হ'লোঁ। প্ৰেক্টিকেলৰ কাৰণে সকলোৱে কিট পিন্ধি গোটেই শৰীৰটো এনেকৈ চেনিটাইজ কৰি লোৱা হ'ল। তাৰপিছত আমি সকলোৱে প্ৰেক্টিকেল কৰা হ'ল, বহুত দেৰিলৈকে প্ৰেক্টিকেল কৰা হ'ল, আৰু প্ৰেক্টিকেলত কি কি কৰিলোঁ সকলো আপোনালোকে আহিলেহে গম পাব। বাকী প্ৰেক্টিকেল শেষ হোৱাৰ পিছত আমি দেৱৰাজৰ ফাৰ্মখনলৈ গ'লোঁ আৰু
আৰু ফাৰ্মখন কেনেকৈ যতন ল'ব লাগে, ক'ত কি কি কৰিব লাগে সকলো দেখুৱালে আৰু ভালকৈ বুজায়ো দিলে। যদি আপোনালোকেও দেৱৰাজ দাৰ ওচৰত শিকিব বিচাৰে, মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত ডিটেইলছ দিয়া আছে, নহ'লে ফেচবুক পেজত আপোনালোকে দেৱৰাজ দাস নিজৰ পেজ আছে, তাতো আপোনালোকে গৈ আপোনালোকে যোগাযোগ কৰিব পাৰে। লগতে দেৱৰাজ দাৰ সতীৰ্থ প্ৰশান্ত দা, তেখেতৰ লগতো যোগাযোগ কৰিব পাৰিব, তেখেতৰো ফেচবুক পেজ আছে, ফেচবুক পেজৰ সহায়তো আপোনালোকে যোগাযোগ কৰিব পাৰিব। নহ'লে মোৰ ভিডিঅ' স্ক্ৰীণত তেখেতৰ ফাৰ্মৰ লগো দিয়া আছে, তাতো তেখেতৰ মোবাইল নম্বৰটো দিয়া হৈছে আৰু আপোনালোকে তাৰ পৰাও কণ্টেক্ট নম্বৰটো লৈ আপোনালোকে যোগাযোগ কৰিব পাৰিব। আৰু যদি কিবা অসুবিধা হয় আপোনালোকে মেছেজ কৰি জনাব। এয়াই আছিল আজিৰ ভিডিঅ'টো, আৰু ভিডিঅ'টো কেনে পালে জনাব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ, ধন্যবাদ।